হোজাই জিলাৰ দাঁতি কাষৰীয়া গ্ৰাম্যাঞ্চলৰ লোকসকল গজৰাজৰ তাণ্ডৱৰ ফলত প্ৰায়ে নিশা উজাগৰে কটাবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। সন্ধিয়া হোৱাৰ লগে লগে বন্যহস্তী তাণ্ডৱৰ বাবে ভয় আৰু আতংকত কটাবলগীয়া হৈছে গাঁৱৰ বাসিন্দাসকল। বিগত কিছুদিন ধৰি হোজাইৰ বিভিন্ন গ্ৰাম্যাঞ্চলত বন্যহস্তীৰ উপদ্ৰৱ যথেষ্ট বৃদ্ধি পোৱা দেখা গৈছে। যোৱা নিশাও হোজাইৰ পূব নন্দপুৰত তিনিটা বন্যহস্তীয়ে তিনিটাকৈ বাসগৃহত তাণ্ডৱ চলায়। বন্যহস্তীয়ে চম্পাৱতী দেৱীৰ বাসগৃহ সম্পূৰ্ণৰূপে লণ্ডভণ্ড কৰাৰ উপৰিও ঘৰত মজুত থকা ধান খাই তহিলং কৰে। বন্যহস্তীৰ আক্ৰমণৰ পৰা কথমপি ৰক্ষা পৰে চম্পাৱতী দেৱীৰ পৰিয়ালৰ লোকসকল। আনহাতে কুঞ্জমোহন সিং আৰু প্ৰদীপ কুমাৰ সিঙৰ বাসগৃহৰ আংশিক ক্ষতি কৰে এই বন্যহস্তীকেইটাই। উল্লেখযোগ্য যে বিগত কিছুদিনৰ পৰা বন্যহস্তীৰ উপদ্ৰৱ যথেষ্ট বৃদ্ধি পাইছে যদিও হোজাইৰ বন বিভাগে আজিলৈকে বন্যহস্তী প্ৰতিৰোধৰ বাবে কোনোধৰণৰ বিশেষ ব্যৱস্থা গ্ৰহণ কৰিবলৈ সক্ষম হোৱা নাই। হোজাই বন বিভাগে কেতিয়া বন্যহস্তী প্ৰতিৰোধ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰিব সেয়া পৰৱৰ্তী সময়তহে হ'ব লক্ষণীয়। কালি এটা 20 মিনিটতে গোটেই অঞ্চলটো হুলস্থুল হৈছিলে। তেতিয়া আমি বাহিৰলৈ ওলাই চালোঁ যে হাতী আহিছে। তাৰপিছত ভিতৰত গুচি আহিলোঁ আমি। গুচি আহি পেলাই মোৰ মানুহজনক ক'লোঁ আপুনি বাহিৰলৈ ওলাই পেলাই হাতীটো অলপ খেদাই দিওঁ। তাৰপিছত মানুহজনে হাতী খেদাবলৈ গৈছে কিন্তু হাতী আমাৰ ঘৰ পিছফালে আছে, আমি গমেই নাপাওঁ। তাৰপিছত মানুহজনক খেদাই মানুহজনক একদম দৌৰ মাৰি গুচি গ'ল। তাৰপাছত অলপ দেৰি মানে 1-2 মিনিটৰ পাছত ঘৰখন ঠেলাঠেলি কৰিলে। ঠেলাঠেলি কৰা সন্মুখৰ ঘৰৰ বেৰাটো ভঙাই দিলে। তেতিয়া বেৰাটো ভঙোৱাৰ সময়ত আমি ভাবিলোঁ যে আগফালে আছে। মাক ক'লোঁ মই পিছফালৰ ঘৰৰ এই বিচনা তলত সোমাওঁ। তেতিয়া মই বিচনা তলৰ এইফালে আহিলোঁ। অলপ পাছত আকৌ 1-2 মিনিটৰ পাছত এই বেৰাখন ভাঙিবলৈ আৰম্ভ কৰিলে। বেৰাখন ভাঙিলে। বেৰাখন ভঙাৰ লগে লগে কি কৰিলোঁ, মই মাক ক'লোঁ মা ঘৰখন এৰি পেলাই পলাওঁ। তেতিয়া মাৰ লগত মই বাহিৰলৈ ওলাই গুচি গ'লোঁ। যেতিয়া মই গেটখন পাৰ হোৱাৰ লগে লগে তাত 3টা হাতী আছিলে। 3টা হাতীয়ে মোৰ একেবাৰে লৰ মাৰি পেলাই খেদাই পঠালে নহয়, মই খুৰাহঁতৰ জপনাত একদম বাগৰি পৰিলোঁ। একদম ইমান বেয়াকৈ মানে আঘাত পালোঁ আৰু। তাৰপিছত মই আঘাতটো মই আঘাত পাইছোঁ বুলি মই ভবা নাই। একদম মই উঠি পেলাই খুৰাহঁতে তাত গুচি গ'লোঁ। তাৰপিছত মোৰ ল'ৰাজন মোৰ পিছফালে আহি আছিলে। মই ক'লোঁ খুৰাহঁতে মোৰ ল'ৰাটো হাতীয়ে গচকি দিলে, আপোনালোকে গৈ পেলাই চাওক। তেতিয়া সিহঁতি গৈছে। গৈ পেলাই ল'ৰাটো কি কৰিলে, মোক হাতী খেদা দেখি পেলাই ঘৰলৈ আকৌ উভতি আহি পেলাই ই দৰজাৰ পিছফালে ই জুপি পেলাই আছে মা আৰু। তেতিয়া ঘৰৰ ওচৰৰ মানুহকেইটা আহি পেলাই যেনে তেনে খেদাই পেলাই তেতিয়া হাতীটো গুচি গ'ল আৰু। আৰু তাৰপিছত এই ঘৰৰ ওচৰৰ অৱস্থা একেবাৰে এনেকুৱা, মানে আমাৰ পলাবলৈ কোনফালেও ৰাস্তা নাই। আগফালে পিছফালে বা চাৰিওফালে পূৰা হাতীটোৱে মানে ঘেৰাও কৰি আছিলে। কি কি ক্ষয়ক্ষতি হৈছে? ক্ষয়ক্ষতি ধান 30-35 মোনমান আছিলে। এই গোটেইখিনি আনি পেলাই পেলাই থৈ গুচি গ'ল আৰু। তাৰপিছত গেছ চেছ ফুট আলমাৰি গড্ৰেজ চড্ৰেজ অৱস্থাই বেয়া হৈ গ'ল। কেইজন মানুহ আছিল ঘৰত? আমাৰ ঘৰত আমি মুঠতে 4জন আছিলোঁ। মাও আছিলে আমাৰ লগত, 5জন আছিলোঁ। মোৰ সৰু ল'ৰা এটা, ছোৱালী এজনী, তাৰপিছত মোৰ মানুহজন আছিলে, মা আছিলে। মানুহজন মই আগতে পঠাই দিলোঁ হাতী খেদুৱাবলৈ, কিন্তু হাতীয়ে মানুহজনক উল্টা খেদুৱাই নিলে। মানে আমি গম নাপাওঁ যে আমাৰ পিছফালে হাতীটো আছে বুলি। হোজাইৰ পৰা সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।